মা, বৰমাৰ হাজেন পাইছিলো, কিবা গহনা চহনাৰ কথাও শুনিলো। অঁ, ঘৰত বিয়া পাতিছে নহয়, ছোৱালীও বোলে বন্দোবস্ত বৰদেউতাৰে কৰিছে। বৰদেউতাই ছোৱালী চাইছে? তই আকৌ এতিয়া ঠেছে ধৰি নাথাকিবি, ঘৰতে বিয়া পাতিছে, অলপ গৈ কামত লাগি ভাগি দিবিগৈ। ককাইদেউ, ঘৰখনৰ শুভ কাম এটা কৰিবলৈ ওলাইছো, কাৰো গাতেই লগা নাই। ঘৰখন মানুহ কেইটা, মই কামবোৰ ভাগে ভাগে বতাই দিম, তহঁতে কৰি যাবি। তহঁত আঁতৰি থকাত মই বেয়া পাইছো, এইবিলাক মই বিচৰা নাছিলো, কিন্তু এতিয়া এই বিয়াখনৰ মাজেদি ৰাইজক দেখুৱাই দিব লাগিব যে ককা মুনীন বৰুৱাৰ দিনৰ হাতী বন্ধা শিকলিডাল এই মৌজাদাৰৰ ঘৰত এতিয়াও আছে। কিহে খবৰ কলিয়াবৰীয়া, পিছে এনেকৈ থাকিবানে? মানে মানে মৌজাদাৰ ভাগটো পাবাই যেতিয়া, শুভ কাম ফেৰা সোনকালে কৰি পেলোৱাই ভাল, মানে বিয়াখন, বুজিছা? বিয়া পাতিছো নহয়, অ' পেহী এটা মানে গমেই পোৱা নাই। বিয়া? কাৰ বিয়া? চাই আহিবগে এপাক, ৰভা পৰলি কাম আৰম্ভ হলেই, অহা 10 তাৰিখে আহোঁ দেই। অ' বোলো বিয়ালে পাক এটা মাৰিব। মৌজাদাৰ ককাইদেউৰ ঘৰত বিয়া, মই ৰমলাই গম নাপাওঁ। হেৰ, কাইলৈ ৰাতিপুৱাকে জৰুৰ, এতিয়ালৈকে তহঁতৰ পেণ্ডেলৰ কাম হোৱাই নাই। আপুনি চিন্তাই নকৰিব, আৰু ৰাতিটোৰ ভিতৰতে লাচিতে গড় বন্ধা দি পেণ্ডেল একদম ফিটিং কৰি দিয়া হ'ব বুলি ভাবিছে নে কি? হৈ যাব হৈ যাব, মই এটা পিছফালে থকা চুকলিখিনি আনমগৈ। যতীন, অই যতীন, কি হলো? তই দেখোন মন কাণ পেলাই দিলি হা? ঐ, তোর কি হয়েছে কচোন? কালিলে বিয়া আর তই এতিয়া ক, মই এটা হাঁহি হাঁহি বিয়া কামত লাগিব লাগে বুলি, কিন্তু কিন্তু তহঁতে মোক হাঁহিবলৈ দিলি নে? মোক কলে তহঁতে বিয়া পাতিছে, হাঁহিব খুজিছ? একমাত্র তোর কারণে নয়ন, তই আজির দিনের লড়া হয়েও তোর মনটো ইমান ঠেক নে? এই কি বলে ভাবিছ মোক? লোকর ছাড়ি কি কার আগত তো বর্বর কথা কইছ, হ্যাঁ কার আগত বর্বর কথা কইছ? তুই কিন্তু হিমা ছাড়াই গেছ। ও, মই হিমা ছাড়াই গেছো, ভাবা তো। ভাবাতো তই যতীনক ভুল বুজিছ। অহ, মই ভুল বুজিছো। হেৰ, নিজৰ বিয়াত ন কোনোবাই এনেকুৱা কৰে নে? মোৰ বিয়াত তোৰ মনৰ কথাটো আমি নেজানো বুলি ভাবিছ নেকি? তোক নজনোৱাকৈ আমি সকলো ঠিক কৰি পেলাইছো। তইনো কি কৰ তাকে জুখিহে চাইছিলো। অকৰাটো কৰবাই এতিয়া বুজিলি বুৰ্বক? শুনিছো বোলে তাই হেনো শদিয়াৰে ছোৱালী, শুনিছো বোলে তাই হেনো ঘৰৰে নো মলি দি, শুনিছো বুজিছো, ঐ বুজিছো তেনে পাব চুদা।